नमस्कार, वेलकम टू यूट्यूब चेनेल जनार्दन ज्ञान मंत्रेस। आज आम शिकीम मानुर रक्तदल के निर्णय करा है। इतना आम चाँ मानुर रक्तदल प्रकार चार प्रकार थके ए बी और ओ। लोहित रक्तकणिकार आवरण एंटीजेन थका बा नथकार ऊपर निर्भर कर रक्तदल निर्णय पारि। इतना एंटीजेन कि आम चाह लगे रक्तदल तीनटा एलिलर द्वारा नियंत्रित है। नम्बर वन एलिल आए जी एंटीजेन ए उत्पन्न करे। नम्बर टू एलिल आई बी जी एंटीजेन बी उत्पन्न करे। और नम्बर थ्री एलिल आई नॉट जी कोनो एंटीजेन उत्पन्न नकरे। मानुर जौन क्रमोजोम इयारे एलिलबूर जोर हिसाब थके। समजुग्मजात हले दुईडाल क्रमोजोमते आए बा आई बी थाकिबो आरो विषम जुग्मजात हले आए बा आई बी लगत आई नॉट थाकिबो। तुम्हारे निश्चय समजुग्मजात और विषम जुग्मजातर विषय बुझी पाइसा और जौन क्रमोजोम विषय बुझी पाइसा। मानुर जौन क्रमोजोम दुडाल थके और यार विषय मैं आलोचना करिसिलो वंशगति और कर्मविशेष पाठटर प्रथम अध्याय। तुम लोग मोर यूट्यूब चेनेल तार विषय चाह पारा बुझी लगे इतना सुविधा हम ठीक है। इतना आम आग जाऊँ मानुर रक्तदल और जीनर ऊपर सम्पर्क तो एने इत आए और आई वि हल प्रभावी एलिल और आई नट एलिल अप्रभावी। सभी रक्तदल ए हबले हम जीन्य रूप दु प्रकार हम पारे आए आए बा आए आई नट। आको रक्तदल बी हबले हम जीन्य रूप हम पारे आई वि बा आई वि आई नट। आनहाते जदि रक्तदल ए वि है तेतिया जीन्य रूप हम पारे आए आई वि आरो रक्तदल ओ हबले हले जीन्य रूप हम आई नट। इयात आमार दुटा दुटा देखुवार अर्थ हल एडाल दुडाल क्रमोजोमत एडाल पितृर पर आहे एडाल मातृर पर आहे। निश्चय बुझी पाइसा। इतना आम एटा परीक्षा चाले आमार कथा तो बेसि कन्सेप्ट क्लियर हो जाबो। ए ग्रुपर टेस्ट थका व्यक्ति एजने ओ ग्रुपर टेस्ट थका महिला एगराकीक बिया कराले सन्तानर सम्भाव्य रक्तदल कि हम पारे। ए ग्रुपर टेस्ट थका व्यक्ति तेतियाले आमार जीन रूप दु प्रकार हम पारे कि हम पारे आए आए बा आए आई नट। आरो महिला गराकी ओ जिहेतु ग्रुप तेतियाले तेओ रक्त दलर जीन रूप हम आई नट आई नट। इतना आम प्रथम केसटो चाँ पितर जीन्य रूप आए आए ला और मातृर आई नट आई नट ला। तेतिया जननकोष गठन समय पितृरपर एक प्रकार जननकोष माने आए थका जननकोष सृष्टि हम और मातृरपर एक प्रकार आई नट थका जननकोष सृष्टि हम। सन्तान सृष्टिर समय एफन जनत जीन्य गठन हिसाबे आम एक प्रकार गठन सृष्टि हम सैया हूँ आए आई नट। इतना जीतु आए तो प्रभावी आई नट तो अप्रभावी सेकने सन्तान ब्लाड ग्रुप तो हम ए ग्रुप। निश्चय बुझी पासा। इतना आम केसटे जाऊँ इत आम पितृ जीन्य रूप तो आए आई नट और मातृ जीन्य रूप तो आई नट आई नट। इतना जननकोष गठन समय पितृरपर दु प्रकार जननकोष सृष्टि हम आए थका और आई नट थका और मातृरपर एक प्रकार जननकोष सृष्टि हम आई नट थका। इतना सन्तान सृष्टिर समय जदि पितृरपर आए आहे और मातृरपर आई नट आहे तेतियाले सन्तानटोर ब्लाड ग्रुप तो हम ए। आको पितृरपर जदि आई नट आहे और मातृरपर आई नट आहे तेतियाले सन्तानर ब्लाड ग्रुप तो हम ओ ग्रुप। एतु कि होइसे कारण ए तो होइसे आमार प्रभावी एलिल और आई नट तो होइसे अप्रभावी एलिल। इतना आम आन एट परीक्षा जाऊँ ए ग्रुपर टेस्ट थका व्यक्ति एजने बी ग्रुपर टेस्ट थका महिला एगराकीक बिया कराले सन्तानर सम्भाव्य रक्तदल कि हम
পাৰে। এ গ্ৰুপৰ তেজ থকা ব্যক্তিজনৰ জিনৰ ৰূপ কি কি হ'ব পাৰে? আই এ আই এ বা আই এ আই নট। আৰু বি গ্ৰুপৰ মহিলাগৰাকী ৰক্তদলৰ জিনৰ ৰূপ হ'ব পাৰে আই বি বা আই বি আই নট। তেনেহ'লে আমাৰ চাৰি প্ৰকাৰে আমাৰ ইহঁতৰ মিলন হ'ব পাৰে। এতিয়া প্ৰথমটো কেছত যদি আমি চাওঁ, পিতৃৰ জিনৰ ৰূপটো আই এ আই এ, মাতৃৰ আই বি আই বি। তেতিয়াহ'লে জননকোষ গঠনৰ সময়ত পিতৃৰ পৰা এক প্ৰকাৰৰ মানে আই এ আহিলে আৰু মাতৃৰ জননকোষত আই বি আহিলে, আৰু তেওঁলোকৰ মিলন হ'লে সন্তানত জিনৰ ৰূপটো হ'ব আই এ আই বি। তেনেহ'লে যিহেতু এ আৰু বি দুয়োটাই আমাৰ প্ৰভাৱী চৰিত্ৰ, সেইবাবে আমাৰ সন্তানৰ ব্লাড গ্ৰুপটো হ'ব এ বি গ্ৰুপ। নিশ্চয় বুজি পাইছা কেনেধৰণেৰে হৈছে। মোৰ আগৰ ভিডিঅ'কেইটা চালে তোমালোকে ইয়াৰ ওপৰত কনচেপ্টটো ক্লিয়াৰ হৈ যাব। এতিয়া আমি পিছৰ কেছটোলৈ যাওঁ, কেছ টু। ইয়াত কি হ'ব, আমাৰ পিতৃৰ জিনিয়ৰ ৰূপ হ'ব আই এ আই এ আৰু মাতৃৰ আই বি আই নট। তেতিয়াহ'লে জননকোষ গঠনৰ সময়ত পিতৃৰ পৰা এক প্ৰকাৰৰ মানে আই এ থকা জননকোষ সৃষ্টি হ'ব আৰু মাতৃৰ দুই প্ৰকাৰৰ জননকোষ সৃষ্টি হ'ব আই বি আৰু আই নট। তেতিয়াহ'লে সন্তান সৃষ্টিৰ সময়ত দুই প্ৰকাৰে জিনীয় ৰূপ সৃষ্টি হ'ব পাৰে। যদি পিতৃৰ পৰা আই এ আহে আৰু মাতৃৰ পৰা আই বি আহে, তেতিয়াহ'লে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব এ বি। আনহাতে পিতৃৰ পৰা আই এ আৰু মাতৃৰ পৰা আই নট আহিলে সন্তানৰ ব্লাড গ্ৰুপ হ'ব এ গ্ৰুপ। এতিয়া আমি কেছ থ্ৰীলৈ যাওঁ। এতিয়া আমি ইয়াত দেখিম পিতৃৰ জিনীয় ৰূপ হৈছে আই এ আই নট আৰু মাতৃৰ জিনীয় ৰূপ হৈছে আই বি আই নট। তেতিয়াহ'লে জননকোষ সৃষ্টিৰ সময়ত পিতৃৰ দুই প্ৰকাৰৰ জননকোষ সৃষ্টি হ'ব পাৰে আই এ আৰু আই নট থকা, আৰু মাতৃৰ দুই প্ৰকাৰৰ জননকোষ সৃষ্টি হ'ব পাৰে আই বি আৰু আই নট থকা। তেনেহ'লে সন্তান সৃষ্টিৰ সময়ত ইহঁত চাৰি প্ৰকাৰে মিলন হ'ব পাৰে। যদি পিতৃৰ পৰা আই এ আহে আৰু মাতৃৰ পৰা যদি আই বি আহে, তেনেহ'লে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব এ বি। আকৌ পিতৃৰ পৰা আই এ আৰু মাতৃৰ পৰা আই নট আহিলে সন্তানৰ ব্লাড গ্ৰুপ হ'ব এ। আকৌ পিতৃৰ পৰা আই নট আৰু মাতৃৰ পৰা আই বি আহিলে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব বি। আকৌ পিতৃৰ পৰা যদি আই নট আহে, মাতৃৰ পৰা আই নট আহে, তেতিয়াহ'লে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব ও। এইবোৰ কি হৈছে, কাৰণ এটো এ আৰু বিটো হৈছে প্ৰভাৱী এলিল আৰু অ'টো হৈছে অপ্ৰভাৱী এলিল। এতিয়া আমি চাৰি নম্বৰ কেছটোলৈ যাওঁ। ইয়াত আমি দেখিম পিতৃৰ জিনৰ ৰূপ হৈছে আই এ আই নট আৰু মাতৃৰ আই বি আই বি। তেনেহ'লে পিতৃৰ পৰা দুই প্ৰকাৰৰ জননকোষ সৃষ্টি হ'ব আই এ থকা আৰু আই নট থকা, আৰু মাতৃৰ মাত্ৰ এক প্ৰকাৰৰ জননকোষ সৃষ্টি হ'ব আই বি থকা। এতিয়া সন্তান সৃষ্টিৰ সময়ত যদি পিতৃৰ পৰা আই এ আৰু মাতৃৰ পৰা আই বি আহে, তেনেহ'লে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব এ বি। আকৌ পিতৃৰ পৰা যদি আই নট আহে আৰু মাতৃৰ পৰা যদি আই বি আহে, তেনেহ'লে সন্তানৰ ব্লাড গ্ৰুপটো হ'ব বি। নিশ্চয় তোমালোকে বুজি পাইছা, আৰু যদি বুজি পাইছা তেতিয়াহ'লে আমি পিছলৈ আগবাঢ়ি যাওঁ। আমি পিছৰ কেছটো এটা পৰীক্ষা চাওঁ। এজন মানুহৰ ৰক্তদল এ আৰু পত্নীৰ ৰক্তদল বি, তেওঁলোকৰ সন্তানটোৰ ৰক্তদল অ'। পিতৃ মাতৃৰ জিনীয় ৰূপটো নিৰ্ণয় কৰিব লাগে, আৰু লগতে কি কৰিব লাগে, তেওঁলোকৰ আন সন্তানবোৰৰ বাবে যিকোনো প্ৰকাৰৰ ৰক্তদল হ'ব সম্ভৱ হ'ব পাৰেনে নিৰ্ণয় কৰিব লাগে। ইয়াত আমি দেখিম যিহেতু সন্তানৰ ৰক্তদল অ', তেতিয়াহ'লে পিতৃ আৰু মাতৃ দুয়োৰে জিনীয় ৰূপত আইনত থকাটো বাঞ্ছনীয়। তেতিয়াহ'লে আমাৰ উত্তৰটো এনেধৰণৰ হ'ব, যিহেতু সন্তানটোৰ ৰক্তদল অ', গতিকে তাৰ জিনীয় ৰূপ হ'ব আইনত আইনত। নিশ্চয় বুজি পাইছা, সেইবাবে পিতৃ আৰু মাতৃ দুয়োজনৰে আইনত অপ্ৰভাৱী জিনটো থকাটো বাঞ্ছনীয়। যদি পিতৃ মাতৃ আইনতটো নাথাকে, কেনেকৈ সন্তানলৈ আইনতটো আহিব, নহয়নে? তেতিয়াহ'লে পিতৃৰ জিনীয় ৰূপটো হ'ব লাগিব আই এ আইনত, যিহেতু পিতৃৰ ব্লাড গ্ৰুপ এ আছিলে, ইয়াত এটো প্ৰভাৱী হোৱাৰ কাৰণে পিতৃৰ জিনীয় ৰূপ হ'ব আই এ আইনত, আৰু মাতৃৰ জিনীয় ৰূপটো হ'ব আই বি আইনত, যিহেতু মাতৃৰ ব্লাড গ্ৰুপ বি আছিলে। নিশ্চয় বুজি পাইছা। এতিয়া আমি তেওঁলোকৰ সম্ভাৱ্য সন্তানসকলৰ ৰক্তদল কি কি হ'ব পাৰে চাওঁ। এতিয়া পিতৃৰ জিনীয় ৰূপ আছিলে আই এ আইনত,
আৰু মাতৃৰ আই বি আই নট। তেনেহ'লে জননকোষ সৃষ্টিৰ সময়ত পিতৃৰ পৰা দুই প্ৰকাৰৰ জননকোষ, আয়ে থকা এক প্ৰকাৰৰ আৰু আই নট থকা এক প্ৰকাৰৰ, আৰু মাতৃৰ দুই প্ৰকাৰৰ জননকোষ, আই বি থকা আৰু আই নট থকা সৃষ্টি হ'ব পাৰে। আৰু সন্তান সৃষ্টিৰ সময়ত তেওঁলোকে চাৰি প্ৰকাৰে মিলন ঘটিব পাৰে। পিতৃৰ পৰা আয়ে আৰু মাতৃৰ পৰা আই বি আহিলে সন্তানৰ ব্লাড গ্ৰুপ এ বি, পিতৃৰ পৰা আয়ে মাতৃৰ পৰা আই নট আহিলে সন্তানৰ ব্লাড গ্ৰুপ এ, আৰু পিতৃৰ পৰা আই নট মাতৃৰ পৰা আই বি আহিলে সন্তানৰ ব্লাড গ্ৰুপ বি, আৰু পিতৃৰ পৰা আই নট আৰু মাতৃৰ পৰা আই নট আহিলে সন্তানৰ ব্লাড গ্ৰুপ হ'ব অ'। এনেধৰণে তেওঁলোকৰ সম্ভাব্য সন্তানসমূহ চাৰি প্ৰকাৰৰ ব্লাড গ্ৰুপৰে হ'ব পাৰে। ধন্যবাদ। আৰু তোমালোকৰ যদি ভাল লাগিছে মোৰ ইউটিউব চেনেলটো, প্লিজ ছাবস্ক্ৰাইব ল'বা, কৰি ল'বা, আৰু মোক প্লিজ কমেণ্ট আৰু লাইক কৰিবা। প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল জনাৰ্দন জ্ঞান মন্ত্ৰছ।